পুনৰ 750 কোটি টকাৰ ঋণ ল'ব দিশপুৰে মুকলি বজাৰৰ পৰা ঋণ ল'বলৈ ইতিমধ্যে বিত্ত বিভাগে প্ৰস্তুতি আৰম্ভ কৰিছে অহা 8 অক্টোবৰত ৰাজ্য চৰকাৰে 750 কোটি টকাৰ ঋণ ল'ব ইতিমধ্যে এই সন্দৰ্ভত নিৰ্দেশনা জাৰি কৰিছে বিত্ত বিভাগে শেহতীয়াকৈ ধাৰাবাহিকভাৱে ঋণ লৈছে ৰাজ্য চৰকাৰে আকৌ এবাৰ ঋণৰ বুজাত ডুবিবলৈ ইতিমধ্যে সাজু হৈছে ৰাজ্য চৰকাৰ বিত্ত বিভাগে নিৰ্দেশনা জাৰি কৰিছে বুলি জানিব পৰা গৈছে 750 কোটি টকাৰ ঋণ ধাৰাবাহিকভাৱে যিহেতু ৰাজ্য চৰকাৰে ইটোৰ পাছত সিটো লোন লৈছে পুনৰ 750 কোটি টকাৰ ঋণ ল'বলৈ সাজু হৈছে দিশপুৰ